brightest entertainment presence. কি রিক্সা রে লোয়া রিক্সাখানোর মো দাওখান থাকে মস্ত ধরন দাও মনতে ভাবি আছিল দয়ে মোক দম দিয়া হুরত কথা কলি দাওখানে দি গলটু নামে দিম দো লগ লাগি হেপাহর হাউস করিম বুলি ভাবছিল হেপাহর হাউস নকরে কি হেপাহর হাউস হাউস শব্দ তু অসমিয়া করি লরি হল রাম এজনি বিয়া বুলিয়া হইছে বুঝিনে পেহি হেতু ইন্দি এই বয়হত গুরু দেবে খাইনবা 10 দিনত নৰিবু হ তাকেই কঁঠাল গুটিয়া খন্দে কৰা নাই কিন্তু গাঁওখনত যে কোনোবা নতুন চোৰ সোমাইছে সেইটো ঠিক তোমাৰ নিচিনা গিৰাতেনী ঘৰত থাকিলে অ নিজৰ গিৰাকটো ভাল নাম কৰা চোৰ হ'ব পাৰে কেৰবাৰ কথা মই ক'ব নোৱাৰো কিন্তু ভোলাৰ কথা মই কৈ দিলোঁ দা চাবা সি একদিন নাম জ্বলা চোৰ হ'ব আচলতে সেইটো হৈছে তহঁতক দিয়া এটা পানিছমেণ্ট হৈ দিয়ক ছাৰ সেইগিলা আকৌ দিয়া নাই হে শাস্তি দিছি আৰু দেওঁ বুলি দিছি আমাক তাকেতো কৰক ছাৰে পানিছমেণ্ট মানে শাস্তি হ'ব অতো দুখোনে মই বুজিয়ে বনাইছিলোঁ যা ৰাগুতে চাৰ কথা সুধা নহল কাম কৰিলা তুমি তোমাৰ খং উঠিল কি আহা আশীৰ্বাদ দিছি গোটাই আশীৰ্বাদ দি আৰু খং উঠছি কি যাতা কথা কোৱা বয়া আশীৰ্বাদ দিছি দক কি বয়া আশীৰ্বাদ দিলাগা আপুনি বোলে ডাঙৰ মানুহ হ'ব আজি আপোনাক গাঁওখানে জানছি কালি গেলি জিলাখানে জানবো আৰু পৰি দিনে গেলি দেখখানে জানবো তাৰপিছত দিনাখানে গোটেই পৃথিৱীখানে জানবো বোলে সেই বুলি আশীৰ্বাদ দিছিহে মোৰ গোটেই খঙতে গা চা কপি গেছিহে মাই ডিয়াৰ এনে সুন্দৰ আশীৰ্বাদ দিছি খং কিয় উঠিল তোমাৰ আপোনাক চুৰাবাক গেলি আশীৰ্বাদ দিছি মোৰ খং কিয় নুঠবোহে হলিও জগতে জানা চুৰম জগতখানে জানা চুৰ হ'ব পাৰাটো এটা গৌৰৱৰ কথা ভালে হবা বয়াই হ পৃথিৱীখানে জানবা লাগে নালগে পৃথিৱীখানে জানবা গোটেই গাঁওখানে জানলি হল ভাল মানুহ হওঁ বুলি তাতেই মোৰ সুখ চাহ খাব দেও ৰব দুখ পালো আই ফল মালটি কিবা ভয়াকে কলাক নাকি হে গুরুদেব ভয়াকে কবার কি বাকি থাকিল আই আধ ঘন্টা বইলু আধ ঘন্টার মূরত আগ গুলাস পানি খাও না আখুটমান তামুল খাম না আকবার নহুত লাগে ভাবি সাবাক গেলি অপমান করা হেনে হল রব মই ফোনতে আগুরু এ দরকার নাই দরকার নাই মন নিসনা গুরু অপমান করছি তো জিন্দগি ধেতন উন্নতি নাই ভুলাক কিন্তু আপনি ভয় নাপ্পো গুরুদেব কিয়া নাই নহয় কবা গেলি মালটিও খানা নহয় ভোলার মাক কিন্তু অলপ কারা আছে কিবা যদি কৈছে ভোলাৰ মাকৰ কাৰণে ক'ব পাৰে তাকেইতো আই ভোলাৰ মাকে দেখোন মোৰ লগত কথা বাৰ্তাই নাপতে ময়ো মাত পাৰ নাই ফল কোনোবাই মাতে মাতিম কোনোবাই নামতে নামটো এই শুনচোন থানাত কিয় গৈছিলি আই অ যা বুলি যোৱা নাই মাতি দিছিল আমাক কি ক'লা পেহীৰ ঘৰৰ হিন্দীটোই বৰ ডাঙৰ ঘটনা কৰি ফেলছিহে গুৰুদেৱ আপোনাৰ কথা হৈছিল কি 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 মোৰ কথা হৈছিল অ আপুনি কেছটো কৰিব পাৰে না আপোনাৰ বিষয় হৈছিল তাৰপিছত কি ক'লি ভোলাই তো কবাই অলছি কি কৈছি কি কৈছি মই সেই খৰিন পাঠকে বল কেৰি কাটার দৰে মই কথাখিনি কেৰি কাটি নিলো না কি কাটি নিলি আই ও ভোলাই কিবা কৰা গতে মই ঢকে কৈ দিলো কি কথা কয় হে গুৰু কিমান দুৰ্বল হৈছে গুৰু ইমান বয় কৈছে এই মস্ত হিন্দীটো গুৰু এক মাহ হতখান মানৰে বেছ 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 বঢ়িয়া কথা বঢ়িয়া কথা ভোলাই হৈ জল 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 ভোলাৰ ঘৰৰ পৰা আহোঁ পেহীৰ খবৰ কৰিব আহিছি পেহী ঘৰত নাই এটা কাম কৰক আপুনি ৰাতি আহক পেহীক লাগাল পাব ইটা বা কেতিয়াহে আকৌ খবৰ নাই মই আচলতে পেহীক লগ কৰিবলৈ অহা নাই এনেই মানে খবৰ কৰিব আহিছি নহয় মানে যোৱাকালি তুমি মোক খুব আগ্ৰহেৰে ভাত খাবলৈ মাতিছিলা মই আহিলোঁ কিন্তু ভাত খাবলৈ মতাৰ বাবে মই তোমাক খংহে কৰিলোঁ হা মই দুখ কৈছোঁ মোক খং কৰিছি গালি পেছি
হ'ব দক, মই আকৌ বেয়া পোৱা নাই। সৰি সৰি, প্লিজ বেয়া নাপাবা। মই আচলতে তোমাক বেয়াকৈ কৈ অনুশোচনাত ভুগি আছো, বুইছা? ইটা প্ৰায় চিত্ত কৰিব লাগিল। আজি ৰাতিৰ সাজ এতে খালি হ'ল, খাব না? প্ৰায়চিত্তটো কৰিবই লাগিব, খাম দিয়া। আপনি বহক, মই চাহ বনাওঁ। তই যি কথা লস্তৰ নকৰিলি। কিয় লস্তৰ কৰিম হে গুৰু, ইমান দিনে থানাত যি চলি আছো কিয় বুলি ভাবছি? অ, মোৰ কথাৰ পৰা কাই বুজবা নৰে তো। ই এটা জধামূৰ্খ হে, বাৰে প্ৰতি ইয়ে কানা লগৈ, মইহে বাচি আছো ইয়াক। ই এটা জইনা, এই ৰ হেই ফল, বেকাৰ কথা কাটা কাটি কৰি আছা। এই থানাৰ পাকটোতে বৰ ভয়াকৈ বিপদত পৰি গলো নহয়। কি থানাৰ পাক হে গুৰু? ঐ তহঁত দ' বলাদ হাইলাৰ গুৰু। কিয় বা ক'লা গুৰুদেৱ? তহঁত দ' বলাদ হওক, পুলিচ থানাই মাৰাণত লগাই দিছি, মুখত মুখখাৰা পিন্ধাই দিছি, মুখখাৰা চিনবা নহয়, মুখখাৰা পিন্ধে মাৰাণ মাৰিব লগাই দিছি। কিয় ক'লা গৈ গুৰু? নহয় যে কি, দৌকৈটা পঢ়া ৰক্ষা দি পুলিচে এটা নাকত তেল দি ঘুমাব, কমবা এটা লাও চুৰ হ'লেও তহঁত দৰে দ' হ'ব। কালি নহ'লে নৰু বুলি কম দিয়ক গুৰু। এ ৰ ৰ ৰ, চিন্তা কৰিব লাগিব, ফটকে হেংকে ডিচিশ্যন ল'ব নোৱাৰা। ৰ'ব, আনো ৰ'ব, মই আপুনি চিন্তা কৰকচোন ভালকে। কোনে আহিছে মাই? খুৰা আহিছে। কৰ খুৰে আহিলে? চুৰ খুৰা আহিছে। ও কঁঠাল গোটা চুৰ খুৰা আহিছে। ও মালতী, মালতী, এই চুটটো আৰু কিয় আহে? মই কেনকে জানো হে, পুতেৰে শৰণ হৈছি, গুৰু ভজিছি, পুতেৰেকে সুধবো। কি গুৰু ভজিছি? অ, কেৰপাদা আৰু মাইদিয়াৰে গুৰু ভজিছি। সেগলা নিয়ম কৰি আকৌ শৰণ হোৱা নাই যা, এনাই গুৰু বুলি মাতে। গুৰু বুলি মাতে আৰু কি নিয়ম লাগে? লাগিব দে, গুৰু ভজাৰো নিয়ম আছে, আমাৰতো শৰণ লোৱাই নহ'ল। বাবাৰ পিতাকৰ কথা ক'লোৱে, শৰণ নলাওঁতে মাৰা গেল বাইপাক তন্থৰাইতেৰে, মানে আমাৰ শাহু শহুৰৰ গুৰু আছিল জাগ্ৰাৰ গংগা গহৈ, ইতা গংগা গহৈও মাৰা গেল। গংগা গহৈৰ পিতাক দুটা, এটা মুকুল গহৈ, এটা ভাস্কৰ গহৈ। তানহা দূৰে কাবাৰ তাতে শৰণ ল'বা লাগিব। ল'ব যাক আৰু একবাৰ শৰণ, ও শৰণ লোৱা কাম শেষ হৈ গৈছি। কঁঠাল গুটিয়া চোৰকে দুপুতিৰে গুৰু ভজিছি। এই তোমাক যি ইমান আটা ভৰি আছো শুনা নাই তুমি? শুনছো। তেনেহ'লে মাত দিবা লাগে না। কাক মাত দিম মই? এফালে মাইকীবে গোৱাইঠেৰ কথা কৈ আছে, কাৰ কথা শুনো, কাৰ কথা হুকাত ধৰো? গুৰু আহিছি, চাহ দিলা, তামোল এখন দিবা লাগে না। কিহত তামোল দিবা লাগে? সেগলাক ঘৰৰ পৰা খেদ। আৰু ৰ, তই কিহৰ গুৰু ভজি চাই, চুৰ কাবাৰ গুৰু হ'ব পাৰে? এটা কথা দে মাই, গুৰু নিন্দা কৰিব নাপেই, নকৰিবি, মই মস্ত বয়া পাওঁ। যা তুমি তামোল খান দেগি। কেৰপা ডাঙৰীয়া চেলে দিম, আৰু ভোলা ডাঙৰীয়াটো পিতলৰ বৰি খুৱাই দিম, এইবুলি কৈ আছিল। সিহঁতে নিজকে কি বুলি ভাবে? তই মই থকা ইয়াত কিমান বছৰ হ'ল? সিদিনা অহা কঁঠালগুটিয়াৰ সিহঁত ইমান ভক্ত হ'ল যে তোকে মোকে মাৰি পেলাব পৰা হ'ল। মিছা ক'লে পাপ হ'ব, তোক কিন্তু মাৰিম কাটিম একোৱে কোৱা নাই। তোক কোৱা আৰু মোক কোৱাৰ মাজত ডিফাৰেঞ্চ একো নাই। ভোলা, এই ভোলা, সিটো ৰুমত থকা মাষ্টাৰটোই মোক বৰ অপমান কৰি লগায়। গুৰুদেৱ, মিহিৰামে? এই মিহিৰাম নহয় আই, এই সিদ্ধিনা সিদ্ধেই, এ ন সিদ্ধেশ্বৰ নাই কি হয়? সিদ্ধেশ্বৰ নহয় গুৰুদেৱ, বুদ্ধেশ্বৰ। অ কি হে গুৰু? অ সিদ্ধা বোলে বুদ্ধেশ্বৰে গুৰুদেৱক অপমান কৰিছে। কি না, অ মোক কিয় নাই? আ হল দে কেইদিনমান চুটিয়া মাষ্টাৰক মই বিচাৰি গৈছিলো, যাওঁতে একেবাৰে মোক মাৰিবাৰ বাকী। বুদ্ধেশ্বৰে কুকুৰ ইমান হা, ৰহ গুৰুদেৱ, মোক মাতিছিলে আপুনি বোলে সিদিনা গুৰুদেৱক অপমান কৰিছিলহে।
মই অপমান কি একটিং কর হা ফল সিদিনা মিহি মাষ্টাৰক বিচাৰি হাতে তুমি মোক অপমান কৰা নাছিলা মোর আর সুতিয়া মাষ্টাৰৰ মুখৰ ইমান কে মিল আছে এই কথা কবা খোঁজাতে তুমি কি কৈছিলা মনত কৰাচোন মই মই কি কলো আপনাক একটিং নকৰিব দক মোক তুমি ধমকি দি কোৱা নাছিলা সেগলা কথা সুতিয়া মাষ্টাৰক সুধিব গেলি সুতিয়া মাষ্টাৰে মোক পিট পাবাৰে সেইটো বাক্য কোৱা নাছিলা তুমি এই বয়সস্থ মানুহটোক অপমান কৰা হ'ল না নহয় মানে মই ক'ব খুজিছিলোঁ যে চুপ বৰ থাকক আৰু কেইবা যদি গুৰুজে মোক এনে বাক্য কয় চালে দিম মই পিছত নক পৌ অলাই পিতালৰ পৰি খোৱালা অ বাপে যা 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 ভৱিষ্যতে আৰু এনাই বাক্য নকপাব যা বাদ দি বাদ দি হেগলা বাদ দি এৰি দি এ গুৰু ৰব এ পৰা ৰখাৰ কথা কি ভাবি লাগে ৰখি পৰা ৰখিব লাগিব আৰু সেই চাঞ্চতে দুই এক ঘৰৰ পৰাই দুই এটা বস্তু সৰকাবি পহৰা দি সৰকাম অ থানাত মাৰিব শুনি মাৰে আ থানাত মাৰিব নৰে তহঁত মুঠতে থানাত যাই এটা কথাই ক'ব লাগিব কি কথা গুৰুদেৱ এইফালে আহ গলে সেইখনকে দিব আনি পেলাই ঘৰত বহি সেইখনকে পঢ়ি থাকিম বাপেকে বলা দেৱী তাপাক আহোগে তাহাৰ খেতি কৰে না ছাৰ কিহৰ খেতিহে এ কবি মূলা পানীলাও ৰঙালাও নাই নাই দেৱীহঁতৰ এইবোৰ চিষ্টেম নাই বুজিছা এই দুইটা গিৰিয়েক ঘৈণীয়েকে চাকৰি কৰে এই জলকীয়া পুলি এটা খোজ মাৰি থ'লে ঘৰৰে জলকীয়াকেইটা হয় সেইটো তেওঁলোকৰ সময় নাই বুজিছানে হৌৰা হাফিজ দেৱীয়ে মাত্ৰ এটা খেতিয়েই কৰে হে কি খেতি ছাৰ হেৰা কবিতাৰ খেতি হে আমাক লাগে কবিৰ খেতি কবিতাৰ খেতি আমি কি কৰিম তাতকৈ ৰাংহান ছাৰৰ তাকে যাওঁ বোলক ছাৰ ছাৰ কোনোবা ফালে যায় হ'ব দেৱী তাৰ পৰা আহোগে বুলি ভাবিছোঁ ৰাস্তাতে সিদ্ধান্তটো সাললোঁ দিয়ক এথেন ৰাংহাং ছাৰৰ তাকে যাম নাই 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 দেৱী তালৈ যাম ৰাংহাং ছাৰৰ তাকে যাম দিয়ক ৰ'ব আহে হাফিজ তুমি যাবা নে মই যাম মই কৈছোঁ দেৱী তালৈ যাম এটা কাম কৰক নহ'লে ছাৰ দুই ঘৰলৈকে যাওক সেইটোৱে কৰিব লাগিব দিয়ক ছাৰ দুখন ঘৰকে যাম দেৱী বাইদেউৰ ঘৰৰ পৰা আপুনি কবিতা আনব আৰু ৰাংহাং ছাৰৰ ঘৰৰ পৰা আমি কবি আনিম তাকে কোৱা দেৱীৰ ঘৰলৈ অহা যোৱা কৰা ৰিক্সা ভাড়া মই তোমাক দিম কিন্তু ৰংহাঙৰ ঘৰলৈ যোৱা ৰিক্সা ভাড়া তুমি নাপাবা দেই হাফিজ আচ্ছা এনিৱে আপুনি কোনোবা ফালে যায় এনেই ওলাই আহিলোঁ ছাৰ অনাই বনাই ঘূৰি ফুৰিম আচল কথা হ'ল মাৰ খোৱা ভয়তে ওলাই আহিছোঁ ছাৰ দিয়ক ভোলা ডাঙৰীয়া আৰু কেৰপা ডাঙৰীয়া মোৰ ওপৰত অফেণ্ডেড মই হেনো কঁঠালগুটিয়া কিবা মিছ বিহেভ কৰিলোঁ মই ইয়াত বেছি সময় ৰৈ থকাটো উচিত নহ'ব ছাৰ আহোঁহে ছাৰ দেখিছে ছাৰ তাহাৰ কাৰোবাৰ এনে দাওখন লৈ ঘূৰি ফুৰোঁ হেৰা আহে বোলা হাফিজ আমি গৈ থাকোঁ বোলা সেইকাৰণে গোটেই আবেলিটো অনাই বনাই ঘূৰি ফুৰিলোঁ ধমকি তোক কোনে দিছে দুইজনে দিছে কেৰপা ডাঙৰীয়া চেলে দিম আৰু ভোলা ডাঙৰীয়াটো পিতলৰ বৰি খুৱাই দিম এইবুলি কৈ আছিল সিহঁতে নিজকে কি বুলি ভাবে তই মই থকা ইয়াত কিমান বছৰ হ'ল হওক সিদিনা অহা কঁঠালগুটিয়াৰ সিহঁত ইমান ভক্ত হ'ল যে তোকে মোকে মাৰি পেলাব পৰা হ'ল মিছা ক'লে পাপ হ'ব তোক কিন্তু মাৰিম কাটিম একোৱে কোৱা নাই তোক কোৱা আৰু মোক কোৱাৰ মাজত ডিফাৰেঞ্চ একো নাই ভোলা আই ভোলা ভেটি এই কথা আৰু বঢ়াব নালাগে অ' কিয় কথা বঢ়াই ল'ব নালাগে এটা কথাও বুধেছ মানুহক অন্যায় কৰাটো যিমান ডাঙৰ অপৰাধ অন্যায় সহ্য কৰি বহি থকাটো সিমানেই অপৰাধ ও দাদা আপুনি মোক গেৰ আন পাইছিলোঁ এ ভোলা ঘৰত আছেনে আপোনাৰ কিবা খং উঠি থকা আন পাইছোঁ মাইদিয়াৰকতো আপুনি সদায় কুৰ্মা বুলি মাতে আজি দেখোন নামকাৰী মাতিলাকহে সিহঁতবোৰৰ ওপৰত মোৰ খং উঠি আছে কিয় এ দাদা সদায় সদায় হ'ব দেউ বৰলা মালতী ডাঙৰীয়ানীক এইবোৰ কথা সুধি কি লাভ হ'ব মোৰ খং উঠিছে এতিয়া কথাটো নক'লে মই পাহৰি যাম নহয় মানে চুপ তই একদম নামাতিবি মালতী ভোলাহঁতক সুধিবা সিহঁতে নিজকে কি বুলি ভাবে কথা নাই বতৰ নাই বুধেশ্বৰক দম দি থাকে এনেকুৱা কাম আগলৈ কৰিলে মই কিন্তু সহ্য নকৰিম কৈ দিবা মাইদিয়াৰ আৰু কেৰপাতাক মাৰিব নেকি দাদা নামাৰো পুলিচত দি দিম কৈ দিবা সিহঁতক
হব দক এতিয়া আহো দাদা আপোনাক এটা ৰিকুৱেষ্ট কৰোঁ হে চুতিয়া যিকোনো প্ৰকাৰে প্ৰেমলতাক মোৰ ঘৰলৈ আনি দিয়ক তাই মোৰ লগত ঘৰ সংসাৰ কৰিব নালাগে কথা হ'ল তাই মোৰ লগত একেখন চালিৰ তলত থাকক মানে সমাজখনক দেখুৱাবলৈ সেইটো কৰাটো অতি জৰুৰী তাই নেমানিব ছাৰ এটা কাম কৰিব পাৰে কি কাম আপুনি বিয়া পাতিব কি আমি হাফিজকে দিনটোৰ কাৰণে লৈ যামে অলব দক দাদা আমাৰ তাতে ভাত খাম আৰু দীপৰা ঘূৰি আহিম মই কালি এনে নেনুৱে গজমুৰাটো ভাড়া দিম দে দিনটো ৰখি থাকিলে ভাড়া বহুত হ'ব দিয়ক ইমান ভাড়া আপুনি দিব পাৰবা নহয় দিয়ক অ বহুত হ'ব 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 যি দেই তাকে দিব অ ভণ্টি তোমাৰ হাত চকত ৰিক্সা চলে না আমাৰ গাঁৱৰ চকত দুখানে ৰিক্সা আছে সচ কাকা বংশী কাকাৰ ৰিক্সা সচক কাকা মারা গেল বংশী কাকা আছে তার মানে এখানে রিক্সা ও ও ই রিক্সা গেলা বহুত হইছে বংশী কাকাই ইটা ভাড়া মারা আইছি হালই খুড়া পুয়া ঘরের পেরে দোকানো কানে আর সন্ধ্যা বেলা দোকানো পড়া ঘরত থয়ে এগলা তুই কেউ হুদিয়ে চাই ও আপনার ঘরত মই নামে থই দিনটো ভাড়া মারবা পারি ও হেঙ্কে পারিব দক ও দেতে পুয়ালবি সুনিতা হাতটাকে যাব না পেহি ও একবার মাত দিবা লাগবো দে তাহার ঘরের পরে সরু আলু আর রাঙালাও আনবা লাগবো দিও মনে মনে থাকে মরণ নহ তোর ঘর দুটা মানু কিহর আঞ্জা আঞ্জাকে মরা আপনি খরি বাতলা আর মই আঞ্জা থুপ্র একে কথা দিও মৰ্ণিং স্যার মৰ্ণিং মৰ্ণিং কালি রাতে আপনি মোক ফোন করেছিল মই ধরব নো তারপর মই কল বেক করল আপনার সুইচ অফ ময়ও সোনকালে ফোনের সুইচ অফ করে শুই থাকিল কিনা কামত ফোন করেছিল হবলা কাম মানে এ থাকব দিয়ে কক স্যার কিনা প্রবলেম নাকি প্রবলেম মানে হেড স্যার প্রবলেমব ভাবি আপনার আমনি পায় বলিয়ে মানে নকও হে রাম কি কয় স্যার আপনার প্রবলেম মানে আমারও প্রবলেম ককুন স্যার যে পারো হেল্প করম স্যার সমস্যাটা হয়েছে মোর নিজের জীবনটুক ল কি সমস্যা স্যার বিয়া পাতিল সংসার করল প্রথম দশ বছর তিক্ত যন্ত্রণা মই পালো নিজেও পালে শেষত যেনিবা গলগে মানে মই মোৰ প্রথম পক্ষর কথা কৈছো বুঝছো স্যার দ্বিতীয় পক্ষ প্রেমলতা প্রেমলতা এইখন কৈছে জীবনটা একেবারে তিক্ত হয়ে গেছে বুঝছেন হব হব স্যার সব ঠিক হয়ে যাব একো ঠিকডাল নহয় কেতিয়া ঠিকডাল হবহে প্রেমলতায় মোৰ লগত যিখিনি কৰি আছে মানুহে হাত সতৰ লগতো তেনে নকৰে বুঝছেন নাই মানে স্যার প্রেমলতা বড় অভিমানী হক হে অভিমান তাইর অভিমানে মোর জীবনটো একেবারে তিক্ত করে পেলাইছে উপায়তো নাই স্যার কি করব আপনাকে একটা রিকুয়েস্ট করো হে সুতিয়া যিকোনো প্রকারে প্রেমলতাক মোর ঘরলে আনি দিও তাই মোর লগত ঘর সংসার করব না লাগে কথা হল তাই মোর লগত একেখন চালির তলত থাকক মানে সমাজখনক দেখুৱাবলৈ সেইটো কৰাটো অতি জৰুৰী তাই নেমানিব স্যার এটা কাম করব পারে কি কাম আপুনি বিয়া পাতিব কি নালাগে স্যার পাতিব নালাগে বিয়া পাতিম বলে প্রেমলতার ওসর সাউন্ড এটা দিব কি কয় হে সুতিয়া সচাই কল এই পাত আপনার শেষ অস্ত্র হব নাই না বেয়া কথা হব প্রেমলতাক হে কব স্যার প্রেমক কোয়া মানে কনকি বেয়া জনা আর কনকি বেয়া জনা মানে গোটেই চ্যানেল বুড়ে জনা চিন্তা করকসন স্যার এই পাতে আপনার শেষ অস্ত্র মাহো দিয়ক স্যার তহত দুটাও নাম্বার ওয়ান এটা কি কবা আছা কো আর যার পেরে কোন দক মুখ চা খুয়ালা একো কিবা চা তা খুয়ে যদি খুয়াও তোক চা খুয়েছি ও ভাই গজা চা মুখ চা নুখুয়ে ম্যাডাম ডেকা ইয়াক লকাপট ভরাই খুয়াই দিয়ক ভোলাকো দিয়ক ই আরো খাব এ নুখুই যদি না খাও লকাপট ধমকি আর কি আরে ও বড়লা কাই আগ বড়হালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার ন্যাচারালস জি দিয়ে ঘম ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট পার্লে জি আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা